আফাংগা হৈ গৈছে কংগ্ৰেছৰ মই আজি কল আপোনালোকক কলে ভাৰতবৰ্ষৰ জৰুৰীকালীন ঘোষণা কৰিছিল ইমাৰজেন্সি কল কৰিছিল ইন্দিৰা গান্ধীৰ নেতৃত্বত আৰু সেই কংগ্ৰেছ দলে আজি কয় যে ভাৰতত আজি আইন ব্যৱস্থা নাই বুলি কৈছে মই কওঁ যে কংগ্ৰেছ দলে আইনক সন্মান কৰক যি নেতা আছিলে প্ৰাইম মিনিষ্টাৰ প্ৰজেক্টেড কেণ্ডিডেট ৰাহুল গান্ধী ডাঙৰীয়া এটা সম্প্ৰদায়ক যিধৰণে তেওঁ ব্যৱহাৰ কৰিলে আৰু তাৰ আধাৰত ডিফৰ্মেশ্যন কেছ যি হ'ল সুৰাট কোৰ্টত যিটো ৰায় হ'ল তেওঁলোকে এপিল কৰিব লাগিছিল এপিলেট অথৰিটি আছে তাৰপিছত সুপ্ৰিম কোৰ্ট যাওক হাইকোৰ্ট যাওক কিন্তু তাকে নকৰি তেওঁলোকে ৰাজপথত ওলাইছে কাৰণটো কি যে তেওঁলোকৰ আজি ইচ্যু নাই হাতত বিধানসভা নাই ইচ্যু একো নাই না বিগ জিৰ' বিনা আগবাঢ়ি আছে কংগ্ৰেছৰ দশা কি হ'ব আপোনালোকে চাই থাকক 2024 আহিবলৈ দিয়ক মই আজি কৈছোঁ আপোনালোকক 2024 কংগ্ৰেছ চাফা চাফাই হৈ যাব চাফাই আৰু অসমত বিগ জিৰ' হ'ব মই আজি কৈছোঁ আমি কি কৰিব লাগে মহামান্য আদালতক আমি মানিব লাগিব বিজেপি তাৰ ওপৰত নহয় আদালত আইন আদালতৰ ওপৰত আমি নহয় দেই আমি আইন আদালতক মানি চলোঁ ভাৰতীয় জনতা পাৰ্টি ডিচিপ্লিন পাৰ্টি আৰু কংগ্ৰেছৰ যে ডিচিপ্লিন নাই অল ইণ্ডিয়াত আজি সেইটো এক্সপ'জ হৈ গ'ল জনতাৰ মাজত নিৰ্বাচন আয়োগকো তেওঁলোকে বিশ্বাস কৰা নাই ডিলিমিটেশ্যন মই তাকে ক'বলৈ গৈছোঁ তেওঁলোকে ভগৱানকো বিশ্বাস নকৰে যিটো দলে ভগৱানকো বিশ্বাস নকৰে আৰু নিৰ্বাচন আয়োগ তেওঁলোকে কালি কৈছে মেচ ফিক্সিং তেওঁলোকে কংগ্ৰেছ মাষ্টৰ আছিল চেম্পিয়ন আছিল মেচ ফিক্সিঙৰ সেইকাৰণে তেওঁলোকে ক'বলৈ আজি বাধ্য হৈছে তেওঁলোকে যিবিলাক কাম কৰিছিল ফিক্সিং কৰি আহিছিলে কাৰণ যাৰ এক্সপিৰিয়েঞ্চ থাকে তেওঁলোকে ক'ব পাৰে তাৰ এক্সপিৰিয়েঞ্চ নাই তেনেকৈ ক'ব যে কংগ্ৰেছ দল এই ক্ষেত্ৰত চেম্পিয়ন আছে মেচ ফিক্সিঙত কংগ্ৰেছ দল চেম্পিয়ন সেইকাৰণে তেওঁলোকে এনেকুৱা শব্দ ক'ব পাৰিছে এটা স্বতন্ত্ৰ আয়োগক তেওঁলোকে ভৰ্ৎসনা কৰে তেওঁলোকে মেচ ফিক্সিং কৰা বুলি কয় কাৰণ তেওঁলোকে এইবিলাক মাষ্টৰ আছিল যে চেম্পিয়ন আছিলে না কংগ্ৰেছ দলটো অশোক সিংঘল এতিয়া আমাৰ বিজেপিৰ হৈ তেওঁলোকে আমাৰ মেম'ৰেণ্ডাম দিব গৈছে আমি ক'ম নিজে কংগ্ৰেছৰ হেৰি কৰিব গৈছে আমাৰ দলৰ হৈ কোনোবাটো যাবই লাগিব আৰু তেওঁলোকে আহি ক'বই যে আমি মেম'ৰেণ্ডাম দিলোঁ আমি চ' এন চ' বা ফালানা ফলোয়িং আমি সেইখিনি আমি আৰ্গুমেণ্টখিনি আমি তাত দাঙি ধৰিছোঁ বা আমাৰ এইখিনিখিনি যুক্তি আছে এইখিনি দিছোঁ আৰু ৰেকৰ্ডিংটো হয়তো সেইখিনি প্ৰচিড কৰিব পাৰে তেওঁ ফিক্স কৰি কোৱা নাই যে এইখিনিয়ে হৈ যাব বুলি সদনত শুনক মাননীয় অধ্যক্ষ ডাঙৰীয়া বিধানসভাৰ বাজেটৰ ডি এল এছ চি মিটিং হৈ গ'ল আৰু ছটা দিন আমাৰ হাতত আছে সুন্দৰভাৱে সুকলমে এই অধিৱেশন চলি যাব কাৰণ অসমৰ জনগণৰ কথা ইয়াত চিন্তা কৰা হয় অসমখনক চৌদিশে আগবঢ়াই নিয়াৰ কাৰণে অসমৰ সৰ্বাত্মক উন্নয়নৰ কাৰণে এই পবিত্ৰ বিধানসভাত আমাৰ বিধায়কসকলক সন্মানৰ ৰাইজে ভোট দি পঠাইছে আৰু ইয়াত আমি যুক্তি সহকাৰে আমি আমাৰ সমষ্টি হওক আমাৰ ৰাজ্যখনক আগবঢ়াই নিবলৈ সেইবিলাকৰ চৰ্চা ইয়াত কৰা হয় এতিয়া কাকো ধৰ্ণা দিয়াৰ কাৰণে জন্ম দিয়া নাই বিধায়কক এই ড্ৰাফ্টখন কেতিয়া হৈছে যে 2007 চনৰ যিখন ড্ৰাফ্ট আছে একৰ্ডিংলি এই ড্ৰাফ্টখনকে তেওঁলোকে ফ'ল' কৰিব আৰু তেতিয়া চৰকাৰ কাৰ আছিল কংগ্ৰেছৰ আছিল আৰু 2001ৰ চেঞ্চাছ এই 1ৰ চেঞ্চাছ মতে এইটো ডিলিমিটেশ্যন হ'বলৈ গৈ আছে 2001ত বিজেপিও এই চেঞ্চাছটো হ'ব নালাগে বুলি কৈছিল সেই সময়ত আপোনালোকেও আৰু এজিপিও আপোনালোকৰ সহযোগী দল তেতিয়া যিটো চিটুৱেশ্যন আছিলে তেতিয়া চিটুৱেশ্যন বেলেগ আছিলে তেতিয়া শাসকীয় পক্ষও বিৰোধিতা কৰিছিলে যেতিয়া শাসকীয় পক্ষই বিৰোধিতা কৰিছিলে শাসক শাসন প্ৰশাসন কাৰ আছিল কংগ্ৰেছৰ হাতত আছিল কংগ্ৰেছে যেতিয়া শাসকীয় পক্ষই ক'ব যে আমাক নালাগে এই মুহূৰ্তত যিটো যেতিয়া ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন বেয়া আছিলে তেতিয়া বন্দুকৰ শব্দত ৰাতি পোহৰ হৈছিলে এতিয়া কুলিচৰাইৰ শব্দত পোহৰ হৈছে ডিফাৰেঞ্চটো বুজি পাইছে নহয় এতিয়া এইবিলাক কেন্দ্ৰীয় নেতৃত্বই চিন্তা চৰ্চা কৰে মই কোনো নহয় ভাৰতীয় জনতা পাৰ্টি মই এজন সাধাৰণ কাৰ্যকৰ্তা বুজি পাইছেনে নেতৃত্বই যি কয় আমি তাকে মানিব লাগিব চৰ্চা হৈছে নেকি নাই নাই